আজি মই লৈ আহিছোঁ আপোনালোকৰ কাৰণে এটা ধুনীয়া নতুন সফটৱেৰ এই সফটৱেৰটোৰ নাম হ'ল এলিমেন্ট আৰু আপুনি যেতিয়া ইনষ্টাগ্ৰাম চলায় ফেচবুক চলায় হোৱাটছআপ চলায় প্ৰত্যেকটো সফটৱেৰ বেলেগকৈ চলাব লাগে মানে এটাৰ পিছত এটা আপুনি ইউজ কৰিব পাৰে কিন্তু এই এলিমেন্ট সফটৱেৰটোত আপুনি এই তিনিটা সফটৱেৰত যিমানখিনি ফেচিলিটি পাব প্ৰত্যেকটো ফেচিলিটি আপুনি এই সফটৱেৰটোত একেলগে পাব আপুনি এই সফটৱেৰটোতে আপুনি ভিডিঅ' কল কৰিব পাৰিব অডিঅ' কল কৰিব পাৰিব মেছেজ চাট কৰিব পাৰিব আৰু আপুনি চাট কৰা মেছেজবিলাক ইনক্ৰিপ্ট হ'ব আৰু গতিকে সিকিউৰিটি ক্ষেত্ৰত বহুত ভাল এই সফটৱেৰটো আৰু এই সফটৱেৰটোত বহুত কেইটা ভাগ একেলগে দেখিবলৈ পোৱা যায় গতিকে এই ভাগকেইটাৰ বিষয়ে মই আপোনালোকক অলপমান বুজাই দিম বুলি ভাবিছোঁ বহুত নহয় জাস্ট মোৰ ভাষাত আপোনালোকক অকণমান ধুনীয়াকৈ বুজাই দিম আপুনি গতিকে এই ভিডিঅ'টোত এটা ধুনীয়াকৈ লাইক কৰক আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি লওক অতি সোনকালে এনেকুৱা ধৰণৰ নতুন ভিডিঅ'বিলাক আপুনি এই চেনেলটোত প্ৰথমতে পাই থাকিব গতিকে দেৰি নকৰি বলক ভিডিঅ'টোলৈকে আগবাঢ়ো নে কি কওঁ আপুনি প্ৰথমতে এই এলিমেন্ট সফটৱেৰটো প্লে ষ্টৰত সাৰ্চ কৰি ইয়াক আপুনি ডাউনলোড কৰিব লাগিব আপোনাৰ মোবাইলত আৰু ইয়াক ইনষ্টল হোৱাৰ পিছত ইয়াক ডাইৰেক্ট ওপেন ইয়াৰ পৰা কৰিব পাৰে নহলে আপুনি ডাইৰেক্ট মেনুৰ পৰা ওপেন কৰিব পাৰে আৰু ইয়াক মই মেনুৰ পৰা ওপেন কৰি দেখাই আছো আৰু এইটোৱে হ'ল এইটো এলিমেন্ট সফটৱেৰ এইটো মই ওপেন কৰিছো আৰু ইয়াক ওপেন কৰাৰ পিছত এনেকুৱাকৈ আহিব এইটোত লেখাই আছে ইণ্ডিয়ান সফটৱেৰ বুলি আৰু এই সফটৱেৰটো প্ৰথমতে চাট লিষ্টটো ওপেন হ'ব আপুনি কাৰ লগত চাট কৰিছে ইয়াতে এইটো ওপেন হ'ব আপুনি হোৱাটছআপৰ নিচিনাকৈ ধুনীয়াকৈ মেছেজ চাট কৰিব পাৰে এই এলিমেন্ট সফটৱেৰটোত আপুনি 5টা অপচন পাব এই 5টা অপচনৰ প্ৰথম অপচনটো হৈছে হাব আপুনি যেতিয়া হাবত ক্লিক কৰিব ইয়াতে আপুনি চাই ভাল পোৱা টপিকৰ ওপৰত বস্তুবিলাক চাব পাৰিব মানে আপুনি যদি নিউজ পঢ়িব বিচাৰে ইয়াতে নিউজ পঢ়িব পাৰিব হেলথ এণ্ড লাইফষ্টাইলৰ বিষয়ে আপুনি ইয়াত চাব পাৰিব তাৰপিছত বলিউডৰ বিষয়ে জানিব পাৰিব সব ইত্যাদি ফেশ্বন তাৰপিছত গেমছ আপুনি যেতিয়া গেম খেলিব মন যাব না ইয়াত গেমো খেলিব পাৰিব তাৰপিছত স্পৰ্টছ ইত্যাদি ইয়াত আপুনি এইবিলাক ব্ৰাউজিং কৰিব পাৰিব তাৰপিছত নেক্সট অপচনত আহিল ছ'চিয়েল মানে আৰু আপোনালোকক কি বুজাম আৰু আপোনালোক সকলো জানেই ছ'চিয়েলত ক্লিক কৰাৰ লগে ইয়াতে ওপৰত দুটা অপচন আহিব এটা ফিডছ এটা ডিস্কভাৰ মানে আপুনি গম পাইছে ফিডছত থাকিব ইয়াতে আপোনাৰ ক্ৰিয়েট পোষ্ট আৰু এই প্লাছ চিনটোত ক্লিক কৰি আপুনি পোষ্ট ক্ৰিয়েট কৰিব পাৰিব আপুনি যেনেকৈ ফেচবুকত পোষ্ট দিয়ে তেনেকৈ আপুনি ইয়াতে কালাৰ সিলেক্ট কৰি ওপৰত টেক্সট লিখি আপুনি যি লিখিব বিচাৰে লিখি যদি আপুনি ফটো এড কৰিব বিচাৰে আপুনি ইয়াতে ফটো এড কৰিব পাৰিব কেমেৰাৰ পৰা ডাইৰেক্ট ফটো মাৰিব পাৰিব তাৰপিছত হু আৰ ইউ উইথ আপুনি কোনোবা বন্ধু বান্ধৱীক যদি টেগ কৰিব বিচাৰে আপুনি এনেকৈ সিলেক্ট কৰি টেগ কৰিব পাৰিব এনেকৈ আপুনি ইয়াত মানে পোষ্ট কৰিব পাৰিব আৰু ইয়াতে যে দেখিছে এইটো এভৰিৱান আপুনি যিটো পোষ্ট কৰিব সেই পোষ্টটো মানে কোনজন ব্যক্তি চাব পাৰিব এভৰিৱান মাই ফ্ৰেণ্ড একচেপ্টেড আৰু অনলি মি এই চাৰিটা অপচন আপুনি পাব আৰু নেক্সট আহিলে এতিয়া ডিস্কভাৰ এই ডিস্কভাৰত ক্লিক কৰাৰ লগে ইয়াতে মানে আপোনাৰ ফ্ৰেণ্ড লিষ্টত যিমান কেইজন বন্ধু বান্ধৱী থাকিব এই সকলোৱে যিবিলাক পোষ্ট শ্বেয়াৰ কৰিব সেই পোষ্টবিলাক আপুনি ইয়াতে চাব পাৰিব ইয়াত দেখিছে নহয় এনেকৈ আপুনি একদম মানে ফেচবুকৰ নিচিনাই আৰু ফেচবুকত যেনেকৈ আপুনি পোষ্টবিলাক চাব পাৰে লাইক কমেণ্ট শ্বেয়াৰ কৰিব পাৰে ঠিক তেনেকৈ ইয়াতো আপুনি কৰিব পাৰিব কিন্তু তাৰে আগতে আপুনি মোৰ এই ভিডিঅ'টোত এটা ধুনীয়াকৈ লাইক কৰক আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই সোনকালে ছাবস্ক্ৰাইবো কৰক এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক আপুনি এই চেনেলটোতে পাই থাকিব গতিকে আপুনি এতিয়া গম পালে যে ডিস্কভাৰত এনেকৈ আপুনি বন্ধু বান্ধৱীৰ পোষ্টবিলাক চাব পাৰিব লাইক কৰিব পাৰিব এতিয়া আহিছো নেক্সট অপচন চাট এই চাটত আপুনি যেতিয়া ক্লিক কৰিব আপুনি এই প্লাছ চিনত ক্লিক কৰি আপোনাৰ ফ্ৰেণ্ড লিষ্টত কোন আছে আপুনি চাব পাৰিব আপুনি যিজনক মেছেজ কৰিব বিচাৰে সেইজনক এনেকৈ ক্লিক কৰিলে আপোনাৰ মানে মেছেজ কৰিব পাৰিব আৰু ইয়াতে মেছেজ কৰোঁতে আপুনি এটা কথা লক্ষ্য কৰক যে এইটো প্ৰথম যিটো দেখা পাইছে অল মেছেজ আৰ এনক্ৰিপ্টেড এণ্ড সিকিউৰ আপুনি এইখিনি গম পালে যে আপোনাৰ যিমান চাট কৰিছে মেছেজ কৰিব এই সকলোখিনি মেছেজ এনক্ৰিপ্টেড হৈ থাকিব মানে আপোনাৰ সিকিউৰিটি ক্ষেত্ৰত কোনো টেনশ্যন নাই আপোনাৰ মেছেজ ইয়াৰ পৰা লিক হোৱাৰ সম্ভাৱনা নাথাকে একদম ধুনীয়া মানে কোনেও ট্ৰেক কৰিব নোৱাৰে আপুনি কি মেছেজ কৰি আছে বা কি কৰি আছে তাৰ পিছত আহিছো আপোনাৰ নেক্সট অপচন এটো ওপৰত দেখা পাইছে কল এই কলটোত আপুনি যেতিয়া ক্লিক কৰিব আপুনি ফোন কৰিব পাৰিব আপোনাৰ বন্ধু বান্ধৱীৰ লগত ইয়াতে আপুনি কল চিনটোত ক্লিক কৰক তাৰপিছত আপুনি কোনজন বন্ধুৰ লগত ফোন কৰিব বিচাৰে আপুনি এটো অডিও কল আছে তাৰপিছত এটো ভিডিও কল আছে যদি ভিডিও কল কৰিব বিচাৰে এটোত ক্লিক কৰক অডিও কল কৰিব বিচাৰিলে এটোত ক্লিক কৰক আপুনি কল কৰিব পাৰিব আপুনি ইন্টাৰনেটৰ কানেকচনৰ দ্বাৰা নেক্সট আইছো এলাৰ্ট আপুনি এলাৰ্টত চাব পাৰে এটা ৰিকুৱেষ্ট আপোনাক যদি কোনোবা ফ্ৰেণ্ডে ৰিকুৱেষ্ট পঠায় তেতিয়ালে এই ৰিকুৱেষ্ট লিষ্টত আপোনাৰ ৰিকুৱেষ্টটো আহি যাব আৰু এক্টিভিটিত আপোনালোকে এক্টিভিটিবিলাক দেখা পাই থাকিব এতিয়া আইছো সেটিংছলৈকে সেটিংছত আপুনি আপোনাৰ প্ৰফাইলটো ধুনীয়াকৈ এডিট কৰিব পাৰিব
এনেকৈ আপুনি ইয়াত নানান ধৰণৰ ফেচিলিটিবিলাক পাব গতিকে আৰু এইটো শেষত একদম আপোনালোকে দেখা পাইছে লগ আউট অপশ্যন আছে ইয়াত ক্লিক কৰি আপুনি একাউণ্টটো লগ আউট কৰিব পাৰিব এতিয়া গম পালে বন্ধু বান্ধৱীসকল আপুনি এই এলিমেণ্ট ছফ্টৱেৰটো ব্যৱহাৰ কৰিব পাৰে আপুনি সম্পূৰ্ণ ফেচবুকৰ দৰে লগতে ইনষ্টাগ্ৰাম লগতে হোৱাটছআপৰ দৰে আপুনি ব্যৱহাৰ কৰিব পাৰিব এই ছফ্টৱেৰটো আৰু এইটো সম্পূৰ্ণ আমাৰ নিজৰ দেশৰ মানে ভাৰতবৰ্ষত প্ৰস্তুত কৰা ছফ্টৱেৰ এতিয়া গম পালে এই ছফ্টৱেৰটোৰ ভিতৰত আপুনি কি কাম কৰিব পাৰিব বা কেনেকুৱা ধৰণৰ চাৰ্ট কৰিব পাৰিব ভিডিঅ' কলৰ কাৰণে কি কৰিব পাৰিব গোটেইখিনি আপোনালোকে বুজি পালে যদি কিবা বুজি পোৱাত অলপ হ'লেও অসুবিধা পাইছে মোৰ কমেণ্টত জনাব আৰু এনেকুৱা ধৰণৰ নতুন ছফ্টৱেৰৰ ওপৰত যদি আপোনালোকক ৰিভিউ লাগে মানে ধুনীয়াকৈ বুজাই দিব লাগে কেনেকৈ ইউজ কৰিব লাগে কি কৰিব লাগে তেতিয়াহ'লে আপুনি মোক কমেণ্টত জনালেই হ'ল মই নতুনকৈ ভিডিঅ' বনাই আপোনালোকক বুজাই দিম গতিকে আগলৈ নতুন ভিডিঅ' সৈতে লগ পোৱাৰ আশাৰে আজিলৈ ইমানতে ধন্যবাদ